মাতৃৰ দৰে মৰম দিয়া হয় বন্যপ্ৰাণী গাখীৰ খুৱাই ডাঙৰ কৰা হয় মাতৃহাৰা বাঘৰ পোৱালি বন্যপ্ৰাণীক মাতৃসমূহ মৰম দি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত চৰ্চিত হৈ পৰিছে কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ কেন্দ্ৰটোত বৰ্তমান চাৰিটা হাতী পাঁচটা নাহৰ ফুটুকী বহু প্ৰজাতিৰ চৰাই দুটা গড় এটা মহক শুশ্ৰূষা কৰাৰ লগতে দিয়া হৈছে উপযুক্ত চিকিৎসা কেন্দ্ৰটোত বৰ্তমান দুজন চিকিৎসক বাৰজন এনিমেল কিপাৰে সেৱা আগবঢ়াই আছে বন্য জন্তুসমূহক এই কেন্দ্ৰটোৱে সফলতাৰে একৈশটা বছৰ সম্পূৰ্ণ কৰিলে 2002 চনৰ পৰা বৰ্তমানলৈকে মুঠ 8,084টা বন্য জন্তু উদ্ধাৰ কৰে কেন্দ্ৰটোৱে কেন্দ্ৰটোৰ তত্বাৱধায়ক ৰক্ষিণ বৰ্মনে 21 বছৰীয়া সফলতাৰ বিষয়ে এইদৰে কয় এতিয়ালৈকে প্ৰায় 8,000ৰ বেছি বন্যপ্ৰাণী আমি এই চেণ্টাৰৰ জৰিয়তে উদ্ধাৰ কৰিছোঁ তাৰে প্ৰায় 6,500 এনিমেল আমি আকৌ বন্যত প্ৰায় 68% একচুৱেলি 68% এনিমেল আমি আকৌ জংঘলত পুনৰ সংস্থাপন কৰিব পাৰিছোঁ এই চেণ্টাৰৰ জৰিয়তে কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট